নমস্কাৰ মই মেহবুব বিবি বাংলা নিউজলৈ আপোনালোক চবকে স্বাগতম জনাইছোঁ আজি আমি উপস্থিত হৈছোঁ দক্ষিণ অসম প্ৰান্তৰ ডি আই জি আমাৰ দিলীপ কুমাৰ দে মহোদয়ৰ সন্মুখত আজি ছাৰৰ পৰা পোনে পোনে দুটা প্ৰশ্ন জিজ্ঞাসা কৰিম কৰোণা ভাইৰাছৰ ওপৰত ছাৰ এই ভাইৰাছত লৈ কিছুমান আতংক বিয়পিছে এই মানুহৰ মাজত এইটোৰ ওপৰত আপুনি কি ক'ম চাওক কৰণা ভাইৰাছ বা ক'ভিড নাইণ্টিন এইটো বিষয়ে ভাৰত চৰকাৰৰ লগতে অসমত ৰাজ্য চৰকাৰেও বিভিন্ন সতৰ্কতামূলক পদক্ষেপ লৈছে বিভিন্ন জনসংযোগৰ বিভিন্ন মাধ্যমৰ জৰিয়তে ৰাইজক সচেতন কৰা হৈছে ৰাইজে সেইখিনি চৰকাৰৰ নিৰ্দেশনামূলক যিখিনি নটিছ দিয়া হৈছে বা জাননী দিয়া হৈছে সেইখিনি যদি ভালভাৱে পালন কৰে ৰাইজ ৰক্ষা পৰিব ব্যক্তিগতভাৱে সমষ্টিগতভাৱে সামাজিকভাৱে ৰাইজে এইখিনি নিৰ্দেশনা পালন কৰিলে মংগলময় হ'ব আৰু অসম তথা ভাৰতবৰ্ষত কৰোণা ভাইৰাছ বিয়পা ৰোধ কৰিব পৰা যাব যোৱাকালি ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী মহোদয়ে এটি আবেদন জনাইছে যে আমি অহা বাইছ মাৰ্চ তাৰিখে দেওবাৰে জনতা কাৰ্ফিউ মানে আমি নিজে নিজকে অত্যাৱশ্যকীয় সেৱাৰ বাহিৰে বাকী সকলো নাগৰিকে নিজে নিজকে ঘৰৰ ভিতৰত ৰাখিব লাগে আৰু গধূলা আমি যিসকল ব্যক্তি বা গোষ্ঠী বা সেৱা ধাৰী মানুহে যিখিনি সেৱা আগবঢ়াই আছে তেওঁলোকলৈ শ্ৰদ্ধাৰে সোঁৱৰিব লাগে পাঁচ মিনিট ধৰি বেল বজাই বা কৰতালিৰে এই নিৰ্দেশনা বা আৰু অন্যান্য যিখিনি স্বাস্থ্য বিভাগৰ পৰা নিৰ্দেশনা জাৰি কৰা হৈছে সেইখিনি ৰাইজে যদি সুকলমে মানে আমি নিশ্চিতভাৱে কৰনা ভাইৰাছৰ উপদ্ৰৱৰ পৰা ৰক্ষা পৰিম আতংকিত হ'ব নালাগে সজাগ হোৱাটোৱে আমাৰ লক্ষ্য ধন্যবাদলৈকে আপোনাৰ এই ছ'চিয়েল ডিষ্টেঞ্চ যিটো এইটো অলপ কম মানা হৈছে আৰু ছ'চিয়েল প্ৰগ্ৰাম যিবিলাক এতিয়াও মাজে মাজে অলপ অলপ চলি আছে এইটোৰ ওপৰত আপুনি কি ক'ব চাওক বিভিন্ন পৰ্যায়ত টক শ্ব' ৰাজ্য চৰকাৰৰ জাননীৰ জৰিয়তে বা বিভিন্ন টক্সৰ মাধ্যমেও জনসাধাৰণক স সজাগ কৰাৰ প্ৰচেষ্টাও চলি আছে আমি শিলচৰ চহৰতো দিনে প্ৰায় সময়ে মানে জনসংযোগৰ ফালৰ পৰা ঘোষণা কৰা শুনা পাওঁ আৰু বিভিন্নভাৱে জাগৰণ গাঁও অঞ্চলতো শুনা পাইছোঁ ৰাইজৰ মাজত সজাগতা আহিছে যদিও অলপ কমকৈ আহিছে আৰু বেছিকৈ আনিব লাগিব ছাৰ কিছুমান ৰিউমাৰ উৰা বাতৰি উৰি আছে যে এই প'লট্ৰি ফাৰ্ম বা ব্ৰইলাৰৰ পৰা এই ৰোগটো বিয়পিছে এইটোৰ ওপৰত কিবা ক'ব নেকি মই জনামতে মেডিকেল ডক্তৰসকলে যিখিনি জনাইছে এইটো নেহাত ভুল আৰু তাত কোনো সত্যতা আজিলৈকে প্ৰমাণিত হোৱা নাই ছাৰ বজাৰত এই মাস্ক আৰু চেনিটাইজাৰ বিলাকৰ অলপ নাটনি দেখা গৈছে কিছুমান ব্যৱসায়ীয়ে ক'লা বজাৰ আৰম্ভ কৰিছে সিহঁতে কম দামৰ বস্তুবিলাক অলপ দামত বিক্ৰী কৰি আছে এইটোৰ ওপৰত আপুনি কি ক'ব চাওক আমি ইতিমধ্যে হাতত ব্যৱস্থা লৈছোঁ যাতে এই ধৰণৰ বস্তু মাস্ক বা চেনিটাইজাৰ অত্যাৱশ্যকীয় আজিৰ দিনত অত্যাৱশ্যকীয় সামগ্ৰীবোৰ যাতে কোনোবাই ক'লা বজাৰৰ সুযোগ লৈ বিক্ৰী কৰিব নোৱাৰে তাৰ ব্যৱস্থা আমি হাতত লৈ আছোঁ আৰু দ্বিতীয় কথা তাৰ ঘৰত এইখিনি সামগ্ৰী নিৰ্মাণ পদ্ধতি আছে বহুতে এইবোৰ বনাই আছে মই আবেদন ৰাখিম ৰাইজলৈ যাতে ঘৰুৱা সামগ্ৰীও উপলব্ধ কৰিব পৰা যায় ছাৰ পুলিচ প্ৰশাসনৰ ফালৰ পৰা আপোনালোকে কিবা সচেতনতাৰ কিবা হাতত লৈছে নেকি আমি যিহেতু থানাবিলাক আমাৰ যিখিনি পুলিচ ষ্টেচন আউটপোষ্ট ৱাট পোষ্ট পেট্ৰল পোষ্ট আৰু যিখিনি আৰক্ষী অধীক্ষকৰ কাৰ্যালয় আৰু বিভিন্ন কাৰ্যালয় আমি সকলো কাৰ্যালয়ত ইংৰাজী ভাষাত আৰু স্থানীয় ভাষাত আমি কৰোণা ভাইৰাছত নকৰিব কৰিবলগীয়া আৰু নকৰিবলগীয়া কথাবিলাক আমি পষ্টাৰ হিচাপে বনাই থৈছোঁ যাতে ৰাইজে যিখিনি ৰাইজ আহে তেওঁলোকে যাতে পঢ়িব পাৰে বুজি পায় সেইখিনি ব্যৱস্থা আমি কৰিছোঁ আৰু ভিডিপি বা ভিলেজ পুলিচিং ৰুৰেল পুলিচিং যিটো ৰুৰেল পুলিচ ইউনিট যিবোৰ আছে তেওঁলোকৰ মাধ্যমেও আমি সজাগতা অভিযান আৰম্ভ কৰিছোঁ ধন্যবাদ ছাৰ আৰু এটা প্ৰশ্ন ছাৰ কিছুমান গাঁৱলীয়া অঞ্চলত কিছু শিক্ষাৰ অভাৱৰ কাৰণে কিছুমান মানুহে বেছি আপোনাৰ পেনিক হৈ গৈছে এইবিলাক মানুহক আপুনি কি ক'ব এই বীজাণুটোৰ ভয়াৱহতা যিমানেই তাৰ পেনিকটোও ঠিক তেনেধৰণৰে হৈছে হোৱাটো অস্বাভাৱিক নহয় কিন্তু ৰাইজলৈ প্ৰধানমন্ত্ৰী মহোদয়েও আবেদন জনাইছে আমাৰ মুখ্যমন্ত্ৰী মহোদয়েও আবেদন জনাইছে আমাৰ ৰাজ্য চৰকাৰৰ সকলো বিষয়বোৰ বিয়াই আবেদন জনাইছে ৰাইজ যাতে পেনিকী নহয় সাৱধানতা অৱলম্বন কৰিব লাগে তাৰ মানে সাৱধানতা নিজৰ ক্ষেত্ৰত সমাজৰ ক্ষেত্ৰত এইখিনি সাৱধানতা অৱলম্বন কৰিব লাগিব পেনিকি হৈ লাভ নাই ধন্যবাদ ছাৰ